নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আমাৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আমি যেতিয়া যেতিয়া আমি ইণ্ডাষ্ট্ৰীৰ ওপৰত আলোচনা কৰোঁ, তেতিয়া বহুজন বন্ধুৰ প্ৰশ্ন আহে যে এই ব্যৱসায়টো কৰি মই 1 লাখ টকা উপাৰ্জন কৰিব পাৰিম নেকি। 1 লাখ টকা উপাৰ্জন কৰা ইমান সহজসাধ্য কাম নহয়, যদিও আমি আজি আলোচনা কৰিম যে আমাৰ প্ৰক্ৰিয়াটোৰ মাধ্যমত আপুনি ইয়া উপাৰ্জন কৰিব পৰা সম্ভৱ এটা ৱে আছে নেকি। চক, আপোনাক উদাহৰণস্বৰূপে যদি মই দিবলৈ যাওঁ, বহুজন ব্যৱসায়ী আছে যিয়ে নেকি ধূপকাঠি হোলচেল কৰি পেলাইও তেওঁলোকে যথেষ্ট উপাৰ্জন কৰি আছে। ধূপকাঠি হোলচেল হওক বা টয়লেট ক্লিনাৰৰ হোলচেল হওক বা ডিছৱাশ বাৰৰ হোলচেল ব্যৱসায় কৰিও তেওঁলোকে যথেষ্ট উপাৰ্জন কৰি আছে। গতিকে তেওঁলোকৰ তুলনা হিচাপত চাব গ'লে আপুনি তাক ব্যৱসায় কৰি পেলাই নিশ্চয় আপুনি 1 লাখ টকা উপাৰ্জন কৰিব পৰা সম্ভৱ এটা স্থল থাকে। কিন্তু এটা ব্যৱসায় আপুনি একেদিনাই যদি ভাবে যে মই আজিয়ে 1 লাখ টকা উপাৰ্জন কৰোঁ, তেতিয়াহ'লে নিশ্চয় সম্ভৱ নহয়। তাক আপুনি কণ্টিনিউৱাস প্ৰচেষ্টা কৰিব লাগিব, তাক আপুনি এটা ষ্টেপ ষ্টেপকৈ আগবঢ়াই লৈ গৈ থাকিব লাগিব, তেতিয়াহে সেইটো পচিবল হ'ব আপুনি উপাৰ্জন কৰাৰ যিটো লক্ষ্য আপুনি বান্ধি লৈছে সেই লক্ষ্য প্ৰাপ্তিৰ কাৰণে। কিন্তু যদি আপুনি আমাৰ যি ট্ৰেইনিং প্ৰগ্ৰাম অৰ্গেনাইজেশ্যনটোৰ সৈতে জড়িত হয় আৰু অৰ্গেনাইজেশ্যনটোত যি এফিলিয়েশ্যন প্ৰগ্ৰাম আমি এড কৰিছোঁ, সেই এফিলিয়েশ্যন প্ৰগ্ৰামটোত যদি আপুনি জড়িত হয়, তেতিয়াহ'লে নিশ্চয় আপুনি যদি এটা টীম বিল্ড আপ কৰে আৰু সেই টীমটোৱে যদি কণ্টিনিউৱাস কাম কৰিবলৈ ধৰে, তেতিয়াহ'লে নিশ্চয় অতি সোনকালে আপুনি তাক আৰ্ণ কৰাৰ অপৰচুনিটি গেইন কৰিব। আমি এটা খুব সুন্দৰ ফ্লেক্সিবল পলিচি ৰেডি কৰিছোঁ, যি যি পলিচিৰ জৰিয়তে আপুনি যি আপোনাৰ টাৰ্গেট, যি 1 লাখ টকাৰ টাৰ্গেট, তাক আপুনি এচিভ কৰিব পাৰিব বা তাক আমি ষ্টেপ ষ্টেপকৈ লৈ যাব পৰা যাব। লকডাউনৰ সময়তো বা ধৰি লওক এতিয়া যদি বন্ধও হৈ থাকে, তেতিয়াও যথেষ্ট সংখ্যক লোক এনেকুৱা আছে যিয়ে নেকি ট্ৰেইনিংটো কণ্টিনিউৱাছ কৰিব বিচাৰে, যি টীমৰ সৈতে জড়িত হ'ব বিচাৰিছে। যদি এজন ব্যক্তি আমাৰ টীমৰ সৈতে জড়িত হয়, তেতিয়াহ'লে তেওঁ আমাৰ ট্ৰেইনিং প্ৰগ্ৰামটো জড়িত হ'ব লাগিব, প্ৰথম কণ্ডিশ্যনছ। ছেকেণ্ড পাৰ্টটো হ'ল যিসকল লোকে আফটাৰ লকডাউন কাম কৰিব বিচাৰিছে, তেওঁলোকেও আমাৰ ট্ৰেইনিঙত জড়িত হ'ব। যিসকল লোক লকডাউন টাইমতো এনেই ষ্টপ নহৈ কাম কৰি থাকিব বিচাৰিছে, তেওঁলোকৰ কাৰণেও আমাৰ ট্ৰেইনিংটো ইম্পৰ্টেণ্ট। গতিকে যিসকল লোকৰ আমাৰ লগত জড়িত হ'ব, তেওঁলোকে আমাৰ ট্ৰেইনিংটো ল'ব। যিসকল লোক লকডাউনৰ মাজতে কাম কৰিব, তেওঁলোকেও ট্ৰেইনিং ল'ব। আৰু যিসকলে আফটাৰ লকডাউন যি অলপ ইনভেষ্টমেণ্ট বেছিকৈ কৰি কাম কৰিব ভাবিছে, তেওঁলোকেও আমাৰ প্ৰজেক্টটো কাম কৰিব পাৰিব। চ' আমাৰ প্ৰচেছটো কেনেকুৱা, আমি মানুহজনক গাইডেঞ্চ প্ৰভাইড কৰোঁ, তেওঁলোকে উইদাউট এনি কোনো ইম্পৰ্ট নকৰে, কোনো বাহিৰৰ প্ৰডাক্ট নানি পেলাইও তেওঁলোকে লোকেল প্ৰডাক্ট বেচ কৰি পেলাই বা লোকেল প্ৰডাক্টত কেনেকৈ তেওঁলোকে এটা ৰেডি টু মাৰ্কেট প্ৰডাক্ট আপুনি বনাই পেলাই আপুনি কেনেকৈ তাক ৰেডি কৰিব, কমপ্লিট গাইডেঞ্চটো আমাৰ ফালে দিয়া যায়। তো প্ৰেক্টিকেলি এটা ছাবজেক্ট থাকে, লগত আপুনি আমাৰ ফালৰ পৰা এফিলিয়েশ্যনৰ এটা বেনিফিট পাব, কোম্পানী বেনিফিট পাব আপুনি। তো সেইকাৰণে এটা প্ৰেক্টিকেল প্ৰচিডিউৰ হয়, প্ৰেক্টিকেল কনচেপ্ট হয়, যিটো কনচেপ্টত আপুনি যদি জড়িত হয়, নিশ্চয় আপুনি 1 লাখ টকাৰ যিটো আপোনাৰ টাৰ্গেট, সেই টাৰ্গেটটো আপুনি এচিভ কৰিব পাৰিব। গতিকে ইম্পচিবল নহয়, তাক পচিবল আপুনি কৰিব পাৰিব যদিহে আপুনি তাক প্লানিং ৱাইজ কাম কৰে, যদি আপুনি মানুহক ভালকৈ এটা প্ৰপাৰ ৱে গাইডেঞ্চ প্ৰভাইড কৰিব পাৰে, তেতিয়াহ'লে নিশ্চয় মানুহখিনি আপোনাৰ সৈতে জড়িত হ'ব। গতিকে আমাৰ যিকেইটা কনচেপ্ট হয়, এইকেইটা আপোনাৰ ইন ফিউচাৰত লাগিবই, আপোনাৰ জীৱনৰ প্ৰতিটো সময়তে আপুনি তাক, যিকোনো সময়তে আপুনি তাক কৰিব পাৰিব, জাষ্ট শিকি ৰখাটো আপোনাৰ কাৰণে প্ৰয়োজন। আৰু আপুনি অৰ্গেনাইজেশ্যনৰ লগত জড়িত হৈ থাকিলে, তেতিয়া আপুনি এক্সট্ৰা এটা আৰ্ণিঙৰ অপৰচুনিটি গেইন কৰিব। এইটো কোনো MLM বা নেটৱৰ্কিং কনচেপ্ট নহয় যে আপুনি মানুহ জইনিং কৰাব লাগিব, মানুহ জইনিং কৰালে পইচা পাব, এনেকুৱা নহয়। কি আপুনি যিখিনি কাম কৰিব তাৰ বেনিফিট পাব। যদি আপুনি আমাৰ এফিলিয়েশ্যন প্ৰগ্ৰামত জড়িত হয়, তেতিয়াহ'লে আপুনি এফিলিয়েট প্ৰগ্ৰামবিলাকৰ যিটো বেনিফিট সেইটো পাব। এই এফিলিয়েশ্যন প্ৰগ্ৰামটো বিষয়ে জানিবৰ কাৰণে আপুনি আমাৰ ৰিপ্ৰেজেণ্টসকলৰ যোগাযোগ কৰিব পাৰে। ৰিপ্ৰেজেণ্টসকলে আপোনাক কমপ্লিট প্ৰপাৰলি এটা গাইডেঞ্চ প্ৰভাইড কৰিব, অনলাইন ভিডিঅ' কল কৰিবলৈ হওক বা তেওঁলোকে ট্ৰেইনিং প্ৰভাইড কৰি আপোনাক প্ৰপাৰ গাইডেঞ্চ প্ৰভাইড কৰিব। গতিকে নিশ্চয় আপুনি আমাৰ এই প্ৰগ্ৰামটোত জড়িত হ'ব পাৰে, যাক আমি বিজনেছ লিডাৰশ্বিপ প্ৰগ্ৰেম বুলি কওঁ। এই বিজনেছ লিডাৰশ্বিপ প্ৰগ্ৰেমটো এনেকুৱা ইউনিক কনচেপ্ট হয়, যিটো ইউনিক কনচেপ্টত আমি আপোনাক 5টা বিষয়ৰ প্ৰেক্টিকেল ট্ৰেইনিং প্ৰভাইড কৰোঁ, লগতে আপুনি এফিলিয়েশ্যন কেনেকৈ কৰিব সেইটো শিকাওঁ, ডিজিটেল মাৰ্কেটিং কেনেকৈ কৰিব, অনলাইন প্ৰমোশ্যন কেনেকৈ কৰিব, ইত্যাদি গোটেই কমপ্লিট ছাবজেক্টটো আমি আপোনাক শিকাওঁ। গতিকে আপুনি এই প্ৰজেক্টটোত জড়িত হ'লে এটা ইউনিক প্ৰজেক্ট হয়, লকডাউনৰ সময়ত ৰখি থাকিব লগা নহয়, আপুনি তাক কাম কৰি লৈ যাব পাৰে। ইয়াৰ পিছৰ পাৰ্টটো আমি যিহেতু আপোনাৰ ইচ্ছা অনিচ্ছাৰ ওপৰত বেছ কৰে, যদি আপুনি ইচ্ছা কৰে পিছৰ পাৰ্টটো ল'ব পাৰে, যদি ইচ্ছা নকৰে আপুনি নল'লেও কোনো কথা নাই, আপুনি লৈ পেলাইও ল'ব পাৰে, নল'লেও কথা নাই। ইনাৰ ট্ৰান্সফৰ্মেশ্যন থেৰাপী, ইনাৰ ট্ৰান্সফৰ্মেশ্যন থেৰাপীত আপোনাৰ কোনো ধৰণৰ ধৰ্মীয় প্ৰক্ৰিয়া আমি এটা গাইডেঞ্চ প্ৰভাইড নকৰোঁ। ইয়াতে জাষ্ট আমাক আপুনি কেইটামান কনচেপ্ট, যিকেইটা ইউনিভাৰ্চেল কনচেপ্ট হয়, সকলো মানুহে একচেপ্ট কৰে, তেনেধৰণৰ কনচেপ্টকেইটা আলোচনা কৰোঁ। যেনেকৈ আমি আলোচনা কৰোঁ তাতে ৰেইকি, যেনেকৈ আমি আলোচনা কৰোঁ তাত মেডিটেশ্যন, যেনেকৈ আমি আলোচনা কৰোঁ য়োগাৰ ওপৰত, যেনেকৈ আলোচনা কৰোঁ ল অফ এট্ৰেকশ্যনৰ ওপৰত, বা যিবিলাক সন্মোহন, টেলিপেথি ইত্যাদি কথাবিলাক আমি আলোচনা কৰোঁ। গতিকে আপুনি যদি ইচ্ছা কৰে এই ছাবজেক্ট এটা ল'ব পাৰে, আৰু যদি ইচ্ছা নকৰে আপুনি এই ছাবজেক্ট নল'লেও আপোনাৰ কোনো কথা নাই। কিন্তু
এটা কাম কৰিবলৈ যাওঁতে, এটা জীৱনটো সুন্দৰকৈ আগবাঢ়িবলৈ যাওঁতে আপোনাৰ শাৰীৰিক, মানসিক, বৌদ্ধিক আৰু আধ্যাত্মিক এই গোটেইকেইটা দিশত আপোনাৰ ভাল এটা অৱস্থাত থকাটো প্ৰয়োজন। আৰু সেইকাৰণে আমি সেই কনচেপ্টটো লগত ৰাখিছোঁ যাতে যদি আপুনি ইচ্ছা কৰে তেতিয়া এই ছাবজেক্টটো লগত ৰাখিব পাৰে বা আপুনি ইয়াৰ ইয়াৰ পৰা প্ৰেক্টিচ কৰিব পাৰে, যাৰ ফলত আপোনাৰ শাৰীৰিক, মানসিক, বৌদ্ধিক আৰু আধ্যাত্মিক অৱস্থা ভাল হৈ থাকিব। গতিকে বন্ধুসকল, আহক আমি সকলোৱে মিলি এটা সুন্দৰ কনচেপ্ট, সুন্দৰ প্ৰজেক্ট আগবঢ়াই লৈ যাওঁ, এটা সুন্দৰ অৰ্গেনাইজেশ্যন বিল্ড আপ কৰোঁ অসমৰ প্ৰতিটো ব্লক আৰু গাঁও পঞ্চায়তৰ পৰা, যিহেতু আমি একোজনকৈ আমি টীম, যিটো আমাৰ টীম লিডাৰ বা আমাৰ আমাৰ সৈতে যি কোঅৰ্ডিনেটৰ আমি ৰিক্ৰুট কৰাৰ প্লান কৰিছোঁ বা আমাৰ টীমত আমি ইনভল্ভ কৰাৰ প্লান কৰিছোঁ, আপোনালোকে আমাৰ লগত জড়িত হওক আৰু এটা সুন্দৰ প্ৰক্ৰিয়া, জেনুইন প্ৰক্ৰিয়া, সৎ উপায়েৰে, শুদ্ধ উপায়েৰে কাম কৰা যিটো পলিচি আমি ৰেডি কৰিছোঁ তাত জড়িত হওক। গতিকে নিশ্চয় আমাৰ ৰিপ্ৰেজেণ্টসকলক আপুনি কণ্টেক্ট কৰিব পাৰিব, যোগাযোগ কৰিব, তেওঁলোকে আপোনাক প্ৰপাৰ গাইডেঞ্চ প্ৰভাইড কৰিব, কেনেকৈ আপোনাক ষ্টেপ ষ্টেপ কেনেকৈ ফৰৱাৰ্ড কৰিব পৰা যায়, প্ৰেক্টিকেল কেনেকৈ হয় বস্তুটো কমপ্লিট আপোনাক ছাপোৰ্ট প্ৰভাইড কৰিব। গতিকে বা অধিক আপুনি জানিবৰ কাৰণে আপোনালোকে হোৱাটছআপ কৰিব পাৰে, হোৱাটছআপ নম্বৰটো মই আপোনাক ডিছক্ৰিপশ্যনত বক্সত আপোনাক দি দিম, আপোনাক তাতে হোৱাটছআপ কৰিব পাৰে, হোৱাটছআপৰ বিনিময়ত আপোনাক আপোনাক মই আমি গোটেইবিলাক কথাই আপোনাক ডিটেইল আপোনাক পঠাই দিম। এইখিনি আছিলে আজি বিষয়টো, আৰু এই বিষয়টো যিহেতু আমি আগতেও ভিডিঅ' বনাই আছোঁ, ছেম কনচেপ্টতে ভিডিঅ' বনাই আছোঁ, জাষ্ট আপোনাক এনকাৰেজমেণ্ট কৰিবৰ কাৰণে যে আপোনাক আপোনাৰ যি বহু লোক এনেকুৱা আছে যে চাকৰি গৈছে, বহু লোক এনেকুৱা আছে যে নিৰাশ হৈছে, তেওঁলোকৰ কাৰণে এটা ৱে দিবৰ কাৰণে বা এটা উৎসাহ প্ৰদান কৰিবৰ কাৰণে আমি এই কথাখিনি বাৰে বাৰে প্ৰচাৰ কৰিব চেষ্টা কৰিছোঁ। গতিকে ইয়াতে সামৰণি মাৰিছোঁ, আশা ৰাখোঁ আপোনালোকে হোৱাটছআপ কৰিব, নিশ্চয় কমেণ্ট কৰিব, কিবা প্ৰশ্ন থাকিলে মানে, বা আমাৰ ৰিপ্ৰেজেণ্টসকলক আপোনালোকে যোগাযোগ কৰিব। ধন্যবাদ।